News Nest. We are unstoppable. Namaskar, studio mujiyat moitris nai swagatam janaisu. Otimari coronar babe kendriya sarkarar lockdown or nitit stopped hoi porisil hokolu onusthan protesthanar karjokalap bondho hoi porisil mandir masjid khatra homuhor duar. Corona sankramon rudhor babe chola 75 diniya lockdown or antot khuli diya hoise mandir masjidor duar. সেই উদ্দেশ্যে অসমৰ জাতীয় কৃষ্টিৰ অংগ বৰপেটা সত্ৰৰ দুৱাৰো ভক্তৰ বাবে খুলি দিয়া হৈছে। সম্পূৰ্ণ চৰকাৰী নীতি নিয়ম পালন কৰি আৰু সামাজিক দূৰত্ব বজাই ৰাখি বৰপেটা সত্ৰটো দেখা গৈছে ভক্তৰ উপস্থিতি। আৰম্ভ হৈছে নাম প্ৰসংগ কীৰ্তন। জয় হৰি গোবিন্দ আন লোকৰ পিছত কুম্বাৰ পৰা সকলোৰে বাবে মুকলি কৰা হ'ল বৰপেটা সত্ৰৰ দুৱাৰ। লকডাউনৰ সময়ছোৱাত মুষ্টিমেয় ভকতৰ দ্বাৰা সত্ৰৰ নিত্য নৈমিত্তিক প্ৰসংগ অনুষ্ঠিত কৰি থকা হৈছিল। আনকি লকডাউনৰ বাবে তিথি পাৰ্বণসমূহো অনুষ্ঠুপীয়াকৈ পালন কৰি থকা হৈছিল। কিন্তু সোমবাৰৰ পৰা চৰকাৰে লকডাউন শিথিল কৰি ধৰ্মানুষ্ঠানসমূহ মুকলি কৰি দিয়াৰ পিছত বৰপেটা সত্ৰৰ প্ৰসংগত ভাগ লৈছে সকলো ভক্ত প্ৰাণ ৰাইজে। যদিও ভক্তৰ প্ৰৱেশ মুকলি কৰি দিয়া হৈছে, তথাপি ভক্তৰ অযথা ভিৰ নিয়ন্ত্ৰণ কৰা হ'ব বুলি জানিবলৈ দিছে বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ শৰ্মাই। যোগদান কৰি তেওঁলোকে নাচৰ প্ৰসংগ আদি কৰি আছে। ইয়াতে বিশেষ মন কৰিবলগীয়া কথা এয়ে যে যদিও চৰকাৰে খোলা দিছে, তাৰে মাজত আমি কিছুমান নিয়ম আছে, সেই নিয়মবিলাক আমি পালন কৰিব লাগে আজি। আৰু সেইকাৰণে সত্ৰৰ ফালৰ পৰা আমি এখন ডাঙৰ প্ৰস্তাৱ এখন সত্ৰখন বহুত ওলাই দিছে। তাতে লিখা আছে যে আমাৰ মানুহে প্ৰতিজনৰ পৰা প্ৰতিজনলৈ যিটো ব্যৱধান ৰক্ষা কৰিব লাগে, সেইমতে বহিব, মাস্ক ব্যৱহাৰ কৰি আহিব, কীৰ্তন ঘৰত প্ৰৱেশ কৰোঁতে চেনিটাইজ আমি যোগাৰ কৰি থৈছোঁ, সেইবিলাক হাতত ধৰিব। কীৰ্তন ঘৰৰ ভিতৰতে সেৱা কৰাৰ পিছত অযথা কীৰ্তন ঘৰত বহি সময় নষ্ট কৰিব নোৱাৰিব, সেইবোৰ কাম এখন বুজি যাব লাগিব। আৰু আমি প্ৰত্যেকে প্ৰত্যেকে যদি সজাগ হওঁ তেতিয়াহে সমাজখন থাকিব। আমি প্ৰত্যেকে যদি মানি নলওঁ তেতিয়া সমাজখন আকৌ বেমাৰী হৈ যাব। ধৰক আমি সেইখিনি পালন কৰিব লাগিব। অসমো অসমবাসী ৰাইজলৈ আহ্বান জনাইছোঁ, যদিও চৰকাৰে এইটো খোলা দিছে, তথাপি আমি যিখিনি নিয়ম আমি জানিলোঁ এই আঢ়াই মাহৰ ভিতৰত বহুতকে বহুতকেইখিনি আমি বহুত কথা জানিলোঁ। এই জনা কথাখিনি পালন কৰি থাকিলে আমাৰ সমাজখন ৰক্ষা কৰিব আৰু
আমিও নিরোগী হব লাগে সেইখিনি মই সমূহ রাইজে আহ্বান জানাইছো সরকারের নির্দেশ অনুযায়ী আমি জনাখিনি আমি সকলে পালন করব ইপিনে সত্ৰৰ মূল দালানৰ সন্মুখত চেনিটাইজাৰৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে হাত ধোৱা, মাস্ক পিন্ধা আৰু সামাজিক দূৰত্ব পালনৰ ক্ষেত্ৰত বাধ্যতা আৰোপ কৰা হৈছে বুলিও বুঢ়া সত্ৰীয়াগৰাকীয়ে জানিবলৈ দিছে। বৰপেটাৰ পৰা কাৰ্তিক গুজাৰ, ৰিপৰ্ট নিউজ নেষ্ট।